बेस नहीं नहीं बेस नहीं है, इसके ऊपर जेल भी हो। নেক্সট কৰিব আহিছোঁ পাঞ্চালী নেইল আৰ্টৰ এখন নতুন ব্ৰাঞ্চ গণেশগুৰিত হৈছে। ইয়াতে ভিৰটো কম হৈছে। পাঞ্চালী বাই ক'লে তুমি তালৈকে যোৱা, নতুন যিহেতু মানুহ কম হয় তুমি পটককে কৰাই ল'ব পাৰিবা। এনিভাৰ্চাৰী গোৱা যাম, ফাৰ্ষ্ট বিয়াৰ এনিভাৰ্চাৰী, চ' ভাবিছোঁ নক্স অলপ ধুনীয়াকৈ বনাই লৈ যাওঁ, ফটোজন ভাল দেখিব। কিন্তু মই হেৰি আপোনালোকে চাই থাকক, মই এক্সটেনশ্যন নকৰোঁ, মই জেল পেইণ্ট কৰাম। কাৰণ এক্সটেনশ্যন এনেই নকৰাওঁ, এক্সটেনশ্যন তাৰমানে চব ৰোলত নিমিলেও মোৰ, গতিকে জেল পেইণ্ট কৰিম মই। হাতৰ কাম চলি আছে, মই ফ্ৰেঞ্চ মেনিকিউৰ কৰিছোঁ। এই ডিজাইনটোক ফ্ৰেঞ্চ মেনিকিউৰ বুলি কয়। অলপ দেখুৱাই দিছে এইটো। আৰু আজিৰ এই ভিডিঅ'টো কৰাৰ কাৰণটো হ'ল যে এতিয়া আমি প্ৰফেশ্যন হিচাপে ল'বলৈ, এতিয়া দেখিছোঁ যুৱ প্ৰজন্মৰ প্ৰায়ভাগ ছোৱালীয়ে মেকআপটো শিকিছে, তো এইটো এটা আৰু এটা প্ৰফেশ্যনেল মানে প্ৰফেশ্যন হিচাপে এইটো এটা সুযোগ হিচাপে ল'ব পাৰে যদি ইচ্ছা কৰে নেইলছ কৰাটো, নেইল আৰ্ট। আৰু আটাইতকৈ ভাল কথাটো হৈছে পাঞ্চালী নেইল আৰ্টত নেইলছ কৰাৰ লগতে নেইলছ কৰাৰ প্ৰশিক্ষণো দিয়া হয়। গতিকে যদি কোনোবাই এইটো পেচা হিচাপে ল'ব খোজে, পাঞ্চালী নেইল আৰ্টৰ লগত যোগাযোগ কৰিলে প্ৰফেশ্যনেল পেচাগতভাৱে নেইল আৰ্টিষ্ট হ'ব পাৰে। সো সেইকাৰণে আজি মই ভিডিঅ'টো কৰিছোঁ। হৈ গ'ল মোৰ হাত দুখন। এতিয়া মই কাপোৰ ধুলেও বাচন ধুলেও এই নখ এৰি নাযায়। হাতৰ হৈ গ'ল, এতিয়া ভৰি কৰিম। থেংক ইউ। এতিয়া ভৰিৰ জেল পেইণ্ট চলি আছে। মই জেল পেইণ্ট এইকাৰণে কৰোঁ, মই আগতেও কৈছোঁ যে মোৰ নখ খুব পাতল পটককৈ ছিগি যায়। আৰু আজিকালি নেইল পলিচ লগালেও চাবচোন, কিবা বাচন ধুলে বা কিবা এটা কৰিলে নেইল পলিচটো উঠি যায়। কিন্তু এইটো হৈছে পাৰ্মানেণ্ট কালাৰৰ নিচিনা, এই লাইট দি পেলাই এইটো পাৰ্মানেণ্ট কৰি দিয়া হয়। গতিকে কিবা খালেও, হালধীয়া হ'লেও ৰিমুভাৰ লগাই দিলে হালধীয়াটো গুচি যায়, আকৌ এই কালাৰটো আহি যাব। ঠিক তেনেকৈ ভৰিটো ভাস্কৰে খুব ভাল দেখে ভৰিত জেল পেইণ্ট কৰিলে। চ' একদম বিয়াৰ পৰা কণ্টিনিউৱাছলি মই ভৰিত জেল পেইণ্ট কৰি আছোঁ। সঁচাকৈ ভৰিকেইখন খুব ভাল লগা হয়। এনেইতো আমি নেগলেক্ট কৰোঁ ভৰিখন, হাত দুখনক বেছি গুৰুত্ব দিওঁ, কিন্তু জেল পেইণ্ট অহাৰ পৰা উফ ৰক্ষা, ভৰিখনো মোৰ ধুনীয়াকৈ ৰাখিব পৰা হৈছোঁ। ভৰিত এটা বেলেগ ধৰণৰ কালাৰ কৰিব দিছোঁ, অলপ ক্যা কালাৰ বলতা হম উসকো ক্রোম নেই ক্যাটস আই, আপনি আপ জো ক্যাটস আই চয়েস কিয়ে না, ক্যাটস আই কৰিব দিছোঁ। এনে কোয়া এটো নিছনা কিবা বলে ম্যাগনেট দি করে কালারটো, কিবা আজানো দেখো আপনালোক।
ম্যাগনেট দি করিছে কিবা ম্যাগনেট টেকনিক ওয়াও আমি শুনে গেলাম এটা কি কালারটো মেটাল নেকি কালারটো ম্যাগনেটে টানি লৈ যায় তার লগত আয়রন কমাই দিয়ে এখানে ম্যাগনেটে টানি লৈ যায় বহুত ধৰণৰ ডিজাইন কৰিব পাৰে And here's the man behind this successful Panchali nail art. Panchali bar bhindo, Bhaskar bhindo. So Bhaskar bhi lag tene kwa sage wife ak bohut support kore. Panchali nail art ar notun ki ki aagi ase eta? Microblading, hair extension, eyelashes to soliye ase. আৰু নেইল আৰ্টৰ নতুন নতুন টেকনিক্স আমি প্ৰত্যেক মাহতে ইণ্ট্ৰডিউচ কৰি আছোঁ লাইক এইটো কেপচাই পলিছ বুলি কয় যিটো আমি কৰি আছোঁ মাইক্ৰো ব্লেডিং হৈছে আইব্ৰোজ কালাৰ কৰি দিয়া যে পাৰ্মানেণ্ট কালাৰ সেইটো আৰু হেয়াৰ এক্সটেনশ্যন আহি আছে চুলি লগাই ল'ব পাৰিব আইলেছ এক্সটেনশ্যনটো আছে চ' ড'ণ্ট ফৰগেট ভিজিট পাঞ্চালী নেইল আৰ্ট ফাইনেল কোড मैम ठीक लग रहा है ना हाँ बहुत बढ़िया लग रहा है कैसा इतना बड़ा नेल बीट होने से अच्छा होता है और डिफल नोक का बेसी भाल भर हाँ ये छोटा नोक है नाखून है ना वो पता नहीं चल रहा है नहीं फिर भी पता चल रहा है फिर भी पता चल रहा है ये वाला ये वाला फिर भी आप ठीक से देखिए हिलाने से पता चल जाएगा नहीं ये वाला अच्छा पता चल रहा है थैंक यू सो फ्रेंड्स दुनिया के मोर नख और भातर और भरी नख पड़ी दिले अपना आपका नाम बीजू বিজু গণেশগুৰিৰ পাঞ্চালী নেইল আৰ্টলৈ আহিলে আপুনি বিজু আৰ্টিষ্ট বিজুক লগ পাব আৰু সুন্দৰকৈ নিজৰ ইউজ কৰি ল'ব থেংক ইউ